নাহৰকটীয়া নেবাৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ছাগলী চুৰিৰ সন্দেহত এজন যুৱকক হত্যা কৰা হৈছে। নৃশংসভাৱে দাৰে খপিয়াই হত্যা কৰিছে এহাল দম্পতী আৰু তাৰ পাছতে অঞ্চলটোৰ চাঞ্চল্যকৰ পৰিস্থিতি বিৰাজ কৰিছে। আমি দৃশ্যাংশ এই মুহূৰ্তত আগবঢ়াইছো। এটা চাঞ্চল্যকৰ ঘটনাৰ খবৰ আমি এই মুহূৰ্তত লৈ আহিছো। এজন 21 বছৰীয়া যুৱকক ছাগলী চুৰিৰ সন্দেহত হত্যা কৰা হৈছে। এহাল দম্পতীয়ে নাহৰকটীয়া চাহ বাগিচাত হত্যা কৰিছে। এজন যুৱকক দাৰে খপিয়াই অতি নিৰ্মমভাৱে নৃশংসভাৱে হত্যা কৰা হৈছে বুলি জানিব পৰা গৈছে। দৃশ্যাংশ আগবঢ়াইছে এই মুহূৰ্তত। ছাগলী চুৰৰ সন্দেহত দাৰ খাপত প্ৰাণ গ'ল এজন 21 বছৰীয়া যুৱকৰ। দাৰে খপিয়াই অতি নৃশংসভাৱে হত্যা কৰিছে অৰ্জুন বাউৰী নামৰ এজন যুৱকক। আৰু তাৰ পাছতেই দোষীক কঠোৰতম শাস্তিৰ দাবীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। নাহৰকটীয়া আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জানিব পৰা মতে নাহৰকটীয়া চাহ বাগিচাৰ নিবাসী অৰ্জুন বাউৰী নামৰ যুৱকজনে সোমবাৰে সন্ধিয়া ঘৰলৈ গৈ থকাৰ অৱস্থাতেই নাহৰকটীয়া চাহ বাগিচাৰ 17 নং লাইনত থকা এটা ছাগলীক প্ৰহাৰ কৰিছিল। আৰু তাৰ পাছতেই লাইনটোৰ নিবাসী অনুপ গোৱালা আৰু তেওঁৰ পত্নী এন্দু গোৱালাই ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰীক এখন দাৰে খেদি খেদি শৰীৰত বিভিন্ন অংশত প্ৰহাৰ কৰিছে। তাৰ পাছতে যুৱকজনক নাহৰকটীয়া অসামৰিক চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসকে অৰ্জুন বাউৰীক মৃত বুলি ঘোষণা কৰিছে। আৰু তাৰ পাছতেই হত্যাকাণ্ড অভিযুক্ত অনুপ গোৱালা আৰু তেওঁৰ পত্নী ইন্দু গোৱালাক গ্ৰেপ্তাৰ কৰিবলৈ পৰিয়ালৰ লোকে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। দৃশ্যাংশ আমি দেখুৱাই আছো এই মুহূৰ্তত। নাহৰকটীয়া ৰাজহ চক্ৰ বিষয়া শৰত গগৈ আৰু জয়পুৰ আৰক্ষী থানাৰ আৰক্ষী বিষয়া উত্তম মালাকৰো ঘটনাস্থলীত উপস্থিত হৈছে। আৰু তাৰ পাছতহে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিছে। হত্যাকাৰীক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছে। দৃশ্যাংশ দেখুৱাই আছো এই মুহূৰ্তত। আৰু শেহতীয়াকৈ অৰ্জুন বাউৰীৰ পিতৃৰ এজাহাৰৰ ভিত্তিত অভিযুক্ত অনুপ গোৱালা আৰু তেওঁৰ পত্নী ইন্দু গোৱালাক নাহৰকটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি মাৰাথন জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। আৰু লগতে হত্যাকাণ্ডত ব্যৱহৃত দাখন বিচাৰি আৰক্ষীয়ে বাগিচাখনত অভিযান অব্যাহত ৰাখিছে। আৰু কৈছো ভাষ্য এই মুহূৰ্তত আহি পৰিছে। আমি ভাষ্য আগবঢ়াইছো। ঘটনাটো আমি আজি ঠিক 6:30 বজাত খবৰ পাইছোঁ। নাহৰকটীয়া টি ষ্টেটত পুৰণা লাইনত এটা ব্যক্তিক মাৰপিট কৰি থকা ঘটনা আমাৰ খবৰ আহিছে। সেই মৰ্মে আমাৰ পুলিচ নাহৰকটীয়া থানাৰ পৰা গৈছে। গৈ উঠি এজন ব্যক্তি, তেখেতৰ নাম হ'ল অৰ্জুন বাউৰী, তেখেতক মাৰপিট কৰিছে। তেখেতক জখম অৱস্থাত আনি তেখেতক নাহৰকটীয়া CHCত ভৰ্তি কৰোৱা হয়। গতিকে চিকিৎসাধীন অৱস্থাত তেখেতৰ মৃত্যু হৈছে। তেওঁক মাৰপিট কৰিছে, কিহেদি মাৰিছে আমি এতিয়া ক'ব নোৱাৰিম। প্ৰাৰম্ভিক পৰ্যায়ত তদন্ত চলি আছে। তেখেতৰ জখমৰ আঘাত আছে, ভৰিত আছে, পিঠিত আছে, হাতত আছে। হয়, তেখেতৰ দেউতাক মানে যোন ঢুকাইছে তেখেতৰ দেউতা মণ্টু বাউৰীয়ে FIR এখন দিছে। তাতে 3জন মানুহৰ নাম মেনশ্যন কৰিছে, তাৰে 2জন মানুহ আমি কৰায়ত্ব কৰিছোঁ। আমি অনুপ গোৱালা আৰু আমাৰ তেখেতৰ ৱাইফ শ্ৰীমতী ইন্দু গোৱালাক আমি কৰায়ত্ব কৰিছোঁ। এতিয়া ইনিচিয়েল ষ্টেজত আছে ইনভেষ্টিগেশ্যন, আপোনালোকক ডিটেইলছত ক'ব নোৱাৰিম। তেখেতসকলৰ একেটা টি ষ্টেটতে তেখেতসকলৰ ঘৰ, তেখেতসকলৰ মাজতে কিবা এটা লৈ বাদ বিবাদ লৈ কাজিয়াটোৰ সৃষ্টি উত্তৰপাত হৈছে। তেনেকুৱা মানুহে কৈ আছে, কিন্তু আমাৰ তদন্ত এতিয়ালৈকে পোহৰলৈ অহা নাই। আমাৰ পোহৰলৈ আহিলে আপোনালোকক জনাবলৈ সক্ষম হ'ম। আজি যি আমি গম পাইছোঁ নাহৰকটীয়া বাগানত এটি অতি দুখদায়ক এটা ঘটনা ঘটিছে। অৰ্জুন বাউৰী নামৰ ল'ৰা এটাক সেই একেখন বাগানেৰে অনুপ গোৱালা নামৰ ব্যক্তি এজনে ছাগলী চুৰ কৰিছে বুলি কৈ তেখেতক নিৰ্মমভাৱে যি হত্যা কৰিছে, দাৰে ঘপিয়াইছে, কাটিছে, এইটো আমি অতি মানে দুখ প্ৰকাশ কৰিছোঁ। আৰু যিজন ব্যক্তিয়ে এই ঘটনাটো ঘটিছে, অনুপ গোৱালা হওক বা তেওঁৰ পৰিবাৰৰ যি কেইজন ব্যক্তি এইটো ঘটনাটো ঘটিছে, হত্যা কৰিছে, তেওঁলোকক পুলিচ ইতিমধ্যে কৰায়ত্ব কৰিছে বুলি আমি গম পাইছোঁ। আৰু তেওঁলোকক মানে কঠোৰ মানে ব্যৱস্থা কৰিব লাগে, তেওঁলোকে শাস্তিমূলক ব্যৱস্থা কৰিব লাগে। আৰু যাতে বাগিচাত এনেকৈ ধৰণৰ যাতে ঘটনা নহয় তাৰ কাৰণে পুলিচ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। ইতিমধ্যে আমি গম পোৱা মতে তাৰ হাত, ভৰি আৰু পিঠিত দাৱে ঘপি আছে বুলি আমি গম পাইছোঁ। আমি তেওঁলোকৰ পৰিবাৰৰ পৰা আমি ইতিমধ্যে জানিব পাইছোঁ অনুপ গোৱালা, তেওঁৰ পত্নী আৰু তেওঁৰ পৰিবাৰৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত
7090170 1730 আর 7090170 1711।